হেল্ল' এভৰিৱান, কেৰিয়াৰ মেকাৰ ইউটিউব চেনেলটোলৈ আপোনালোকক আকৌ এবাৰ স্বাগত। আজি কেইটামান কাৰেণ্ট এফেয়াৰ্ছৰ যিটো ডিছকাছ কৰিবলৈ লৈছোঁ। এইটো আমাৰ আগন্তুক যিটো APSCৰ প্ৰিলিমিনাৰী এক্সাম হ'বলৈ যাই আছে, বা যিকোনো আমাৰ অসমৰ কম্পিটিটিভ এক্সামৰ কাৰণে এইটো ইম্পৰ্টেণ্ট হ'ব। আৰু ইয়াতে মই অসমৰ কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত ডিছকাছ কৰিম। আপোনালোকে ভিডিঅ'টো ভালদৰে চাই ল'ব, আৰু PDF টো লাগিলেও দি দিব পাৰিম মই। আপোনালোকক কমেণ্ট কৰিব PDF টো যদি লাগে। ইয়াতে নাই বুলি ক'লেও 100টাৰ ওপৰত কুৱেশ্যন আছে, PDF টো মই দি দিম যদি লাগে। আৰু ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। অলপমান ওপৰলৈ যাওক। ঠিক আছে, বেছি সময় হেৰি নকৰোঁ, টাইম পাছ নকৰোঁ, আৰু মেইন ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ ডিছকাছ কৰি যাম। প্ৰথম কুৱেশ্যনটো হ'ল, ফৰ হোৱাট কণ্ট্ৰিবিউশ্যন ৱাজ ডক্টৰ ৰবি কান্নান এৱাৰ্ডেড দি 2023 ৰমন মেগনেছেছি এৱাৰ্ড। ৰিচেণ্টলি ৰবি কান্নানে 2023 চনৰ ৰমন মেগনেছেছি এৱাৰ্ডটো পাইছিল, পুৰস্কাৰটো পাইছিল। আৰু তেখেতে কিহৰ লগত জড়িত? আৰু ইয়াৰ শুদ্ধ উত্তৰটো আপুনি দেখাই পাইছে, আৰু সেইটো হৈছে আপোনাৰ অপশ্যন চি। শুদ্ধ উত্তৰটো হ'ল চি, ৰিভলিউশ্যন কেঞ্চাৰ ট্ৰিটমেণ্ট থ্ৰু পিপুল চেণ্টাৰ্ড এণ্ড প'ৰ প্ৰগ্ৰেম হ'ল। বেছি হেৰি নকৰোঁ, বৰ্ণনা কৰি নাযাওঁ। দ্য নেক্সট কুৱেশ্যনটো, হোৱাট ৰ'ল ড'জ ডক্টৰ ৰবি কান্নান হোল্ড এট দি কাছাৰ কেঞ্চাৰ হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ। মানে কাছাৰ কেঞ্চাৰ হস্পিটেলখনত তেখেতে কাম কৰে, আৰু তেখেতে কোনটো দায়িত্বত আছে, বা ৰোল মানে দায়িত্ব কোনটো দায়িত্বত আছে শিলচৰত। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল আপোনাৰ অপশ্যন বি, ডাইৰেক্টৰ। তেখেতে ডাইৰেক্টৰ হয় আমাৰ কেঞ্চাৰ হস্পিটেলখন শিলচৰত। আৰু আমি নেক্সট কুৱেশ্যনটো চাই ল'ম, হুইচ অৰ্গেনাইজেশ্যন বা অৰ্গেনাইজ দি 6 ৰাজা ৰবি বাৰ্মা ক্ৰিকেট চিত্ৰকাৰ সমাৰোহ ৱেৰ দিলীপ তামুলী ৱাজ অনাৰ্ড উইথ দি ৰাজা ৰবি বাৰ্মা চিত্ৰকাৰ সন্মান 2023 ফৰ হিজ কণ্ট্ৰিবিউশ্যন টু ভিজুৱেল আৰ্ট। আৰু এইটো শুদ্ধ উত্তৰটো হ'ল বোথ, অপশ্যন চি, বোথ ললিত কলা একাডেমী এণ্ড মেঘ মণ্ডল সন্থান। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ ডিড ৰবীন্দ্ৰ সৰকাৰ ৰিচিভ দি সাহিত্য একাডেমী এৱাৰ্ড ফৰ হিজ বুক অফ পয়েম থুলিয়ৰী ভৰিৰ চন। আৰু ইয়াতে শুদ্ধ উত্তৰটো হ'ল 2013 চন। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য ছিগনিফিকেঞ্চি অফ দি ISO 10,000-2018 চাৰ্টিফিকেশ্যন এচিভ বাই লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট ইন গুৱাহাটী। যে অসমত একমাত্ৰ এটাই আছে ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট, সেইটো হৈছে আপোনাৰ গুৱাহাটী, যিটো নাম হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট। আৰু আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব যে লোকপ্ৰিয় গোপীনাথ বৰদলৈ ভাৰতৰত্ন পুৰস্কাৰটো কিমান চনত পাইছিল। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল এনচাৰ বি, একনলেজমেণ্ট অফ পেছেঞ্জাৰ চেটিছফিকেশ্যন মেনেজমেণ্ট। অ'কে, নেক্সট কুৱেশ্যন, হুইচ টিচাৰ ফ্ৰম আছাম ৰিচিভ দি নেশ্যনেল এৱাৰ্ড টু টিচাৰ ডিউৰিং দ্য টিচাৰ্ছ ডে চেলিব্ৰেশ্যন ইন 2023। যে কোনজন শিক্ষকে অসমৰ পৰা ৰাষ্ট্ৰীয় পুৰস্কাৰ পাইছিল, ৰাষ্ট্ৰীয় শিক্ষকতাৰ পুৰস্কাৰ পাইছিল। আৰু শুদ্ধ উত্তৰটো হ'ল কুমুদ কলিতাই নেশ্যনেল টিচাৰ এৱাৰ্ড পাইছিল। আৰু নেশ্যনেল টিচাৰ ডে কেতিয়া পালন কৰা হয় সেইটো জানি ল'ব, আৰু কমেণ্ট ছেকশ্যনত জনাব। হুইচ ৰিভাৰ ফ্ল' থ্ৰু দ্য বৰাক ভেলী ইন আছাম। যে বৰাক ভেলীত কোনটো ৰিভাৰ মানে বয় বা ফ্ল' হয়, ফ্ল' মানে বৈ যায়। আৰু ইয়াৰ শুদ্ধ উত্তৰ সকলোৱে জানে, এইটো ফাৰ্ষ্ট কুৱেশ্যন, বৰাক ৰিভাৰ হ'ল। হোৱাট ইজ দ্য প্ৰাইমেৰী চিটি অফ দি বৰাক ভেলী ইন আছাম। যে বৰাক ভেলী বুলি ক'লে বৰাক ভেলীত আমি মেইনকৈ 3খন জিলা পাওঁ, সেইটো সকলোৱে জানো। ইয়াত এখন আছে আপোনাৰ কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ। এই 3খন জিলাক লগ লৈ বৰাক ভেলী বুলি কোৱা হয়। আৰু বৰাক ভেলীৰ প্ৰধান নদীটো হ'ল বৰাক নদী, আৰু বৰাক নদীৰ অন্য এটা নাম হৈছে কি, সুৰমা ৰিভাৰ। ঠিক আছে, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল শিলচৰ। আৰু শিলচৰখন এখন বৰাক ভেলীৰ ভিতৰত সকলোতকৈ ডাঙৰ চহৰ, আৰু অসমৰ ভিতৰত হয়তো দ্বিতীয় চহৰ। হুইচ ইণ্ডাষ্ট্ৰী প্লেজ এ ছিগনিফিকেণ্ট ৰ'ল ইন দ্য ইকনমি অফ দ্য বৰাক ভেলী। যে কোনটো ইণ্ডাষ্ট্ৰীয়ে বৰাক ভেলীত মানে বেছি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল টি কাল্টিভেশ্যন। যে বৰাক ভেলীৰ মেইন উদ্যোগ বা ইকনমিৰ যিটো মেইন চেক্টৰ আছে সেইটো হৈছে টি কাল্টিভেশ্যন। আৰু এটা কথা কৈ থওক যে অসমৰ ভিতৰত হায়েষ্ট
চাহ বাগিচা ক'ত আছে সেইটো জানেনে? সেইটো হৈছে আপোনাৰ ডিব্ৰুগড় জিলাত। আৰু টি একশ্যন চেণ্টাৰ ক'ত আছে? সেইটো হৈছে গুৱাহাটীত। নেক্সট কুৱেশ্যন, হাউ মেনি স্পেচিছ অফ বাৰ্ড আৰ ফাউণ্ড ইন বৰাক ভেলী? যে কিমান প্ৰকাৰৰ মানে চৰাই বৰাক ভেলীত পোৱা যায়? আৰু শুদ্ধ উত্তৰটো হৈছে 550 বিধ আমি চৰাই বা বৰাক ভেলীত পাওঁ। হুইচ ডিষ্ট্ৰিক্ট ইন দি বৰাক ভেলী শ্ব'কেছেছ দি কালচাৰেল হেৰিটেজ অফ আছাম উইথ দি ছানগেট, লায়ন গেট এণ্ড কিং টেম্পল? আৰু শুদ্ধ উত্তৰটো হৈছে কাছাৰ। নেক্সট কুৱেশ্যন, হুইচ টেম্পল ইন দ্য বৰাক ভেলী ইজ চিটুৱেটেড atop the Bhuvani hill and is a significant site for Hindu pilgrim? যে হিন্দু পিলগ্ৰিম মানে আমাৰ হিন্দু সমাজৰ ভাল এটা মন্দিৰ কোনটো হয় য'ত আছে যিটো অৱস্থিত হৈছে ভূৱানী হিলত, সেইটো হৈছে আপোনাৰ শিৱ টেম্পল। ফৰ হোৱাট ৰিজন ইজ দি গংগোত্ৰী গোস্বামী মেমৰিয়েল এৱাৰ্ড প্ৰেজেণ্টেড এনুৱেলি? যে কোনটো ফিল্ডত মানে গংগোত্ৰী গোস্বামী মেমৰিয়েল এৱাৰ্ডটো দিয়া হয়, পুৰস্কাৰটো দিয়া হয়? আৰু শুদ্ধ উত্তৰ একাডেমিক এক্সেলেঞ্চি হ'ল। আমি এই 20টা কুৱেশ্যন ডিছকাছ কৰিম, বাকীখিনি পিছত লাহে লাহে কৰি যাম। হুইচ কালচাৰেল ট্ৰুপ ফ্ৰম মিজোৰাম ইজ ছেট টু পাৰফৰ্ম এট দি নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল ইন মিলান, ইটালী? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চিনাৰী ফ'ল্ক এণ্ড কালচাৰেল ট্ৰুপ। নেক্সট কুৱেশ্যন, এমং দ্য নাইবৰিং ষ্টেট হুইচ ওৱান হেজ encroached the highest amount of land in Assam territory according to the statement made by State Border Protection and Development Minister Atul Bora in the Assembly? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অৰুণাচল প্ৰদেশ। আৰু এটা কথা কুৱেশ্যনত আপোনালোকক সোধো MCQ এটা, যে অসমে কোনখন মানে ৰাজ্যৰ লগত হায়েষ্ট বৰ্ডাৰ শ্বেয়াৰ কৰে? আপোনালোকে জানে যে অসমে 7খন ৰাজ্যৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে, তাৰ ভিতৰত কোনখন ৰাজ্যৰ লগত হায়েষ্ট দীঘলীয়া বৰ্ডাৰ? আৰু শুদ্ধ উত্তৰটো হৈছে কি হ'ব? এইটো মেঘালয় হ'ব। নেক্সট কুৱেশ্যন, টু বি ইনক্লুডেড ইন দ্য ইংলিছ 8th schedule টু বি ইনক্লুডেড ইন দ্য 8th schedule অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন হুইচ ৰিক্ৰুটমেণ্ট মাষ্ট দি কাৰ্বি লেংগুৱেজ ফুলফিল একৰ্ডিং টু দ্য চিফ মিনিষ্টাৰ অফ আছাম ষ্টেটমেণ্ট? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনাৰ এডপশ্যন অফ এন ইণ্ডিয়ান স্ক্ৰিপ্ট। আৰু এখানে কথা যে যিটো মানে আপোনাৰ কি কয় 8th schedule আছে, 8th schedule আপুনি কেইটা ভাষা পায় সেইটো জানেনে? সেইটো হৈছে 22টা ভাষা, 22 লেংগুৱেজ হ'ল। আৰু আগৰ প্ৰথমতে কেইটা আছিল? 14টা। প্ৰথম 14টা আছিল, পিছত 8টা যোগ কৰা হয়। অ'কে, নেক্সট কুৱেশ্যন আমি চাম 18 নম্বৰ কুৱেশ্যন, হোৱাট আৰ দ্য কি এমেণ্ডমেণ্ট ইণ্ট্ৰডিউচ বাই দি আছাম পঞ্চায়ত বিল 2023? যে প্ৰথম মানে মেইন যিটো আমাৰ কি এমেণ্ডমেণ্ট আৰু মানে মেইন যিটো মানে সংশোধন কৰা হৈছে অসম পঞ্চায়ত এমেণ্ডমেণ্ট বিলত 2023 চনত, সেইটো হৈছে আপোনাৰ ইমপ্লিমেণ্টেশ্যন অফ ইলেক্ট্ৰনিক ভোটিং মেচিন এণ্ড ডিছকুৱালিফিকেশ্যন ফৰ ভায়োলেশ্যন দ্য লিগেল এজ অফ মেৰেজ। অৰ্থাৎ যে মানে মেইনকৈ যিটো এমেণ্ডমেণ্ট কৰা গৈছে পঞ্চায়ত আইনত অসমৰ, সেইটো হৈছে কি EVM ইউজ কৰা যাব। দ্বিতীয়টো হৈছে কি যে যদি কোনোবা কম বয়সতে বিয়া কৰাইছে, মানে জানে নহয় বাল্য বিবাহ, সেইটো হৈছে কি তেতিয়া ডিছকুৱালিফাই কৰা যাব। হ'ল ভাস্কৰ ডেকা এন আছামিজ টেকন'লজি এক্সিকিউটিভ ৰিচিভ ৰিকগনাইজেশ্যন ফ্ৰম হুইচ প্ৰমিনেণ্ট US বেছড পাব্লিকেশ্যন এজ ওৱান অফ দ্য টপ 100 গ্ল'বেল টেকন'লজি এক্সিকিউটিভ? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ হিউমেন ৰিচাৰ্চ এক্সিকিউটিভ। নেক্সট কুৱেশ্যন, 20 নম্বৰ কুৱেশ্যন, হোৱাট ৱাজ দ্য অবজেক্টিভ অফ দি অমৃত বৃক্ষ আন্দোলন মুভমেণ্ট ইনিচিয়েটেড ইন আছাম? যে অমৃত বৃক্ষ আন্দোলনটো ৰিচেণ্টলি হৈ গ'ল, আপোনালোকে জানে। আৰু ইয়াৰ মেইন যিটো অবজেক্টিভ নাছিল লক্ষ্য, মেইন লক্ষ্য কোনটো? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনাৰ টু এডভোকেট ফৰ এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যন ইন আছাম। আৰু মেইন লক্ষ্যটো হৈছে কি এনভাইৰমেণ্ট কনজাৰ্ভেশ্যন মানে কি মানে যিটো গছ গছনিৰ সংৰক্ষণ আৰু ক'বলৈ গ'লে। ঠিক আছে, আজি 20টা কুৱেশ্যন কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। আৰু যদি ভিডিঅ'টোত ভাল ৰেচপঞ্চ পোৱা যায় মই বাকীকেইটা কুৱেশ্যনো কৈ যাম। আৰু যদি PDF ফাইলটো লাগে সেইটো মই দি দিব পাৰিম, লগতে কমেণ্ট ছেকশ্যনত জনাব। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এখানেই আছিল ভিডিঅ'টো, ধন্যবাদ।